এনেই আহিছোঁ তাক চাবৰ কাৰণে বদমাইছোঁ। ভাল মানুহ বুলি কৈছে, বহুত ভাল মানুহ, ৰাইজৰ টকা খাইছে, হেৰি কৈছে, শাস্তি দিয়ক, কোৰ্টত লৈ যাওক, তাৰ চি বি আই পুছপাছ কৰিব আৰু ক'ত কি ৰাখিছে নাৰাখিছে। সেই ক'ৰবাত ৰাখিছে টকা, এইটো টকা যিটো পালে তাতকে এইটো টকা নহয় আৰু আছে, তাক চি বি আই লগাই দিয়ক, চি বি আই চব পুছপাছ কৰিলে ওলাই যাব। তাক ইমান দিন ধৰিব পৰা নাছিলে, ইমান দিন ধৰিব পৰা নাই, লুকাই আছে না ৰাইজৰ টকা খাই। ৰাইজৰ টকা মানুহ মেহনত কৰি কমাব নোৱাৰিছে, দুখীয়া মানুহ, সেইটো ৰাইজৰ টকা খাইছে। আপোনালোক ইমান কষ্ট কৰি আহিছে, থেংক ইউ। মই আজিতো হোটেলত ৰাখিছে বুলি ওলাইছে কথা, বিহাৰত থাকিছে, লোকৰ টকাটো এচ কৰিব, ফাইভ ষ্টাৰ হোটেলে কৰোল কৰোল টকা এচ কৰি দিছে, এদিন থাকিবতো লাখৰ টকা দিছে, দুদিনত পাঁচ লাখ দিছে, কি আছে? আপুনি টকা বিনিয়োগ কৰিছিলে নাই কৰা? টকাটো আছে না তাৰ ওচৰত। আপুনি এইটো ট্ৰেডিঙত টকা বিনিয়োগ কৰিছিলে নেকি? না না, মই এসবত নাই। আপোনাৰ নিচিনা মই সাধাৰণ মানুহ, মই ৰাইজ হয়, মই এসবত গেটিভিটিত নাই, চাব আহিছোঁ, বদমাইছোঁ। এতিয়া কি ক'ব, নেচালোঁ, যাওঁগৈ ঘৰ। অঁ, এতিয়া চাবতো আপোনাক নিদিলে, ক'ত চাব দিলোঁ? হয়, কি ক'ব এতিয়া প্ৰশাসনক, কি ক'ব? অঁ, কি ক'ব, এইটো বেয়া মানুহ, বেয়া মানুহ আৰু, তাক থৈ যাওঁ মোক, থেংক ইউ দেই।